ব্যতিক্রম সরকারি কার্যালয় বুলিলে সচরাচর আপনার মূর মনলৈ অহা ছবিখনত কই বহুগুণে পৃথক এখন ছবি দেখিলেই মন জোৰ পৰা চালে চকুত হৰুৱা কাজিৰঙাৰ এটা আটক ধুনীয়া গাঁও পঞ্চায়তৰ কার্যালয় কার্যালয়টোৰ শোভাবর্ধনের কারণে পঞ্চায়ত প্রতিনিধি আর কর্মচারী হাতত লৈছে বিভিন্ন কার্যপন্থা বিভিন্ন কার্যত অহা দুখিয়া নিচলা রাইজে যাতে কার্যালয়টোলৈ আহি এক সুস্থ বাতাবরণ পায় সেইবাবেই পঞ্চায়ত কার্যালয়টো আটক ধুনীয়াকৈ গঢ়ি তুলিছে পঞ্চায়ত কর্তৃপক্ষই গার্ডেনখন আমি মানে মানে মানুহৰ মেণ্টেল ছেটিছফেকশ্যনৰ কাৰণে এটাতো লাগেই যিকোনো মানুহ প্ৰত্যেক মানুহৰ ঘৰতে এখন ফুলনি বাৰী থাকে আমাৰ ইয়াত মানে আমাৰ আগফালে এটা পুখুৰী থকাৰ কাৰণে আমাৰ স্পেচটো কম সেইকাৰণে আমি অলপমান টাপ চাবতে এইখিনি গাৰ্ডেনিংটো কৰিছোঁ বোকাখাট পশ্চিম উন্নয়ন খণ্ডৰ অধীনৰ মধ্য কাজিৰঙা গাঁও পঞ্চায়তৰ সুস্থ তথা মনোমোহা বাতাবৰণে পঞ্চায়তটোৰ অধীনৰ লোকসকলৰ মনত এক ইতিবাচক প্ৰভাৱ পেলাব বুলি আশাবাদী পঞ্চায়ত কৰ্তৃপক্ষ বিগত বছৰ বছৰ ধৰি জহি খহি যোৱা পঞ্চায়তৰ গৃহ পুনৰ নিৰ্মাণ কৰাৰ লগতে পৰিষ্কাৰ পৰিচ্ছন্ন চৌহদত শোভা বৃদ্ধি কৰিছে ভিন্ন ৰঙী ফুলৰ সমাহাৰেৰে প্ৰথমে আপুনি যে ক'লে আমাক আটকধুনীয়া বুলি কৈছে সেইটোতে আমাৰ আচলতে ভাল লাগিছে আমি এতিয়া ভাবিছোঁ যে পঞ্চায়তটো যিমান আপুনি আটকধুনীয়া বুলি কৈছে আমি ইয়াতে আৰু বহুত আশা কৰিছোঁ আৰু ভাল কৰিম বুলি ভাবোঁ গতিকে যদি আমি পিছত আমাৰ ফাণ্ড আহে 15 ফাইনেন্সত যদি আমি পাৰোঁ তেতিয়াহ'লে আৰু ভাল কৰি ইয়াতকৈ বহুত সুন্দৰ আপুনি আহি আমাক ক'ব লাগিব যে সঁচাই বহুত ধুনীয়া তেনেকৈ বুলি ভাবিছোঁ আনহাতে বোকাখাট সমষ্টিৰ ভিতৰত মধ্য কাজিৰঙা গাঁও পঞ্চায়তৰ কাৰ্যালয়টো আটকধুনীয়া আৰু স্বচ্ছ পঞ্চায়ত বুলি মত প্ৰকাশ কৰে বিভিন্নজনে কাজিৰঙাৰ পৰা অনুজ বেলৱাৰ ঈশান নিউজ